Monday, more monkey ideas and another abnormal of Sagatam Jamano. Friends, Moyazi, a bit Mithaibana, and a bit of it, or Susie Golab Jamon. Friends, a Mithaibi covered both of the game, and Hamogri on another fans, Amar Korotoka Hamogri, poison fans, the fans, a hop, I mean, a Mithaibi can get on them, a hop fans, I love, I mean, video too. আমি এখন প্যান বহালো দুই কাপ পানি দিলো আমি চেনিখিনি দিলো চিনি ৰসখিনি এনেকৈ হ'ব লাগিব ফ্ৰেণ্ডছ বেছি আঠা হ'ব নালাগে আমাৰ চিনি ৰসখিনি এতিয়া হৈ গ'ল এতিয়া মই গেছটো অফ কৰিলোঁ ফ্ৰেণ্ডছ এতিয়া আমি সুজিৰ মিশ্ৰণখিনি বনাম ফ্ৰেণ্ডছ মই কেৰাহীটো বহালো এয়া মই সুজিকেইটা ভাজিব দিলোঁ এয়া ফ্ৰেণ্ডছ মই গাখীৰ দিছোঁ অলপ অলপ কৰি একেবাৰে ফ্ৰেণ্ডছ বহুত নিদিব বহুত দিলে আমাৰ মিশ্ৰণটো বেয়া হ'ব পাৰে সেইকাৰণে গাখীৰখিনি অকণমান কৰি দিব ফ্ৰেণ্ডছ আৰু গাখীৰখিনি দিওঁতে অলপ সাৱধানে ফ্ৰেণ্ডছ দিব লাগিব এনেদৰে ফ্ৰেণ্ডছ গাখীৰ দিব অলপ অলপ কৰি একেবাৰে নিদিব ফ্ৰেণ্ডছ এয়া ফ্ৰেণ্ডছ গাখীৰখিনি দিওঁতে আমি মিশ্ৰণখিনি লাৰি লাৰি কৰিব লাগিব যাতে মিশ্ৰণখিনি আমাৰ গোটা গোটা হৈ যাতে নাযায় ফ্ৰেণ্ডছ এয়া গাখীৰখিনি দিওঁতে ফ্ৰেণ্ডছ বহুত লাৰিব লাগে এয়া চাওক ফ্ৰেণ্ডছ এয়া চাওক ফ্ৰেণ্ড আমাৰ সুজিৰ মিশ্ৰণখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰিলোঁ ফ্ৰেণ্ডছ মই এখন কাঁহী ল'লোঁ আৰু কাঁহীখনত অকণমান তেল সানি ল'ব ফ্ৰেণ্ডছ এতিয়া মই মিশ্ৰণখিনি কাঁহীখনত নমালোঁ এতিয়া আমাৰ সুজিৰ মিশ্ৰণখিনি অলপ ঠাণ্ডা হ'ব দিব লাগিব এয়া চাওক সুজিখিনি ঠাণ্ডা হৈ গ'ল এতিয়া সুজিখিনি ভালদৰে আটা মৰাৰ নিচিনাকৈ আমি সুজিখিনি মাৰিব লাগিব এয়া ফ্ৰেণ্ডছ
আমার সুজির মিশ্রণ খেনি এনাদরে কিছু সময় মারি থাকিব লাগিব এয়া সক মোর লাড়ুটো হৈ গল লাড়ুটো এনাদরে বনাব যাতে লাড়ুটোত এগাল আস নবহে আস বইলে আমার লাড়ুটো ভাজিলে লাড়ুটো ফাটি যাব সম্ভাবনা থাকে এয়া সক মোর গোলাপ জামুন কেইটা গোটে গোল করা হল এনাদরে গোল করিব এয়া ফ্রেন্ড মই গোলাপ জামুন কেটা তেলত ভাজিলম তেলখানি বহুত গরম হব না এনেদরে ভাজিলম রং চুঙা কই হওয়া কই আমি ভাজিব লাগিব গোলাপ জামুন কেইটা এয়া সাক মোর গোলাপ জামুন কেইটা ভাজা হল এনেকুয়া এনেকুয়া হব লাগিব এনেকুয়া কালারর এনেকুয়াকে কম জুইত ভাজিব লাগিব এয়া সাক এয়া মই চেনি রখিনি অলপ গরম হবা দিলো কারণ মই আগতে চিনি রখি দি বনাইছিল এতিয়া ঠান্ডা হৈ গল এয়া মোৰ চিনি রখিনি গৰম হল এতিয়া মই গোলাপ জামুন কেইটা দিছো এটা এটা কৈ এয়া আমি গোলাপ জামুন কেইটা 2 মিনিট 3 মিনিট এনেদরে গ্যাসতে ভাজি ধরিছো আৰু আমি গ্যাসৰ ফ্লেমটো অফ কৰিলো আৰু আমি এই গোলাপ জামুন কেইটা এনেদরে 1 ঘণ্টা সময় চেনি ৰখত এনেদরে ডুবাই দিব লাগিব এয়া সব ফ্রেন্ড গোলাপ জামুন কেইটা 1 ঘণ্টা পিছত মই চেনি ৰখৰ পৰা উলিয়াই ললো আৰু সব গোলাপ জামুন কেইটা কিমান ধুনীয়া আছে আহক এটা গোলাপ জামুন কাটি চাওঁ আৰু চাওক কিমান নৰম হৈছে কিমান ধুনীয়া হৈছে তেতিয়াহ'লে ফ্ৰেণ্ড আপোনালোকেও এবাৰ এনেদৰে ঘৰত বনাই চাবচোন ইমান ভাল লাগে খাবলৈ ফ্ৰেণ্ডছ মোৰ যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব যেতিয়া মই কিবা নতুন ভিডিঅ' লৈ আহোঁ তেতিয়াহ'লে আপোনালোকে অটোমেটে পায় আৰু ফ্ৰেণ্ড মোৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব তেতিয়াহ'লে ফ্ৰেণ্ড আজি মই ভিডিঅ'টো এইখিনিতে সামৰিছোঁ